नमस्कार एटा गुरुत्वपूर्ण खबर होइते स्टुडिओत मय मुनमि आपुनी मय हकलुए ढेकिया गस देखिसु किन्तु एजुपा हुस दुस्पाइप ढेकिया गस आरो ए ढेकिया गस जुपार एतिया आकर्षणर केन्द्रबिन्दु होइ परिसे आरो ए ढेकिया गस जुपार उच्चता होइसे 20 फुट एजुपा हुस दुस्पाइप ढेकिया गस अविश्वास होलेउ सत्य এজোপা দুষ্প্রাপ্য গছ আকর্ষণৰ কেন্দ্রবিন্দু হৈ পৰিছে চৰাইদেউৰ এখন গাঁৱত এজোপা সুউচ্চ দুষ্প্রাপ্য ঢেকীয়া গছ আৰু এই দুষ্প্রাপ্য ঢেকীয়া গছজোপাৰ প্ৰায় 20 ফুট উচ্চতাৰ ওখ আপুনি মই খাই ভাল পোৱা ঢেকীয়া সকলোৱে দেখিছে কিন্তু চৰাইদেউৰ দিছাংপানী খাৰঘৰীয়া দেউধাই চুকক গাঁৱত বছৰ বছৰ ধৰি এজোপা সুউচ্চ দুষ্প্রাপ্য ঢেকীয়া গছ এতিয়া সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গাঁওবাসীৰ মতে তেওঁলোকৰ আজোককা দিনৰে পৰা এই সুউচ্চ দুষ্প্রাপ্য ঢেকীয়া গছজোপা প্ৰত্যক্ষ কৰি আহিছে গাঁওবাসীয়ে এই দুষ্প্রাপ্য ঢেকীয়া গছজোপা তথা অসমত থকা বিভিন্ন আপুৰুগীয়া গছসমূহ সংৰক্ষণৰ দাবী জনায় বিভাগীয় কৰ্তৃপক্ষক লগতে ONGCয়ে তেল উৎপাদনৰ নামত কৰি অহা বন ধ্বংস কিদৰে বন্ধ কৰি এই ধৰণৰ আপুৰুগীয়া তথা দুষ্প্রাপ্য গছ কিদৰে সংৰক্ষণ কৰিব পাৰি গাঁওবাসীয়ে তাৰো দাবী জনায় ONGCক যদিও এই দুষ্প্রাপ্য ঢেকীয়া গছ অসমৰ চুবুৰীয়া ৰাজ্য নাগালেণ্ডত কিঞ্চিত পৰিমাণে দেখা যায় যদিও কিন্তু অসমত এয়া এক বিৰল হিচাপে পৰিগণিত মতামত বুলি ক'বলৈ গ'লে আমি এটাই ক'ব লাগিব এই গছজোপা সঁচাকেই আমাৰ এই অঞ্চলটোৰ কাৰণে এজোপা দুষ্প্রাপ্য গছ আৰু এই গছজোপাই আমাৰ বৰচৌকী গাঁৱৰ যি এই এটা ইতিহাস বহন কৰি আহিছে আৰু এই গছজোপাৰ বয়স আজি আমি অনুমান কৰোঁ আমি ক'বই নোৱাৰিম আমাৰ দেউতাহঁতৰ আজোককাসকলেই ডেকা কালৰ পৰা এনেকৈ দেখি আহিছোঁ বুলি কৈছে যিহেতু আপোনাৰ গুৰিটো দেখিছে ই এটা যথেষ্ট বয়সৰ এজোপা গছ গছজোপা অনুপাৰে গুৰিটোৱে যথেষ্ট বয়সৰ চিনাকি বহন কৰিছে সেয়েহে কৈছোঁ যে এই নিচিনা আপুৰুগীয়া গছবিলাক আমি আমাৰ স্থানীয় বা চৰকাৰী বেচৰকাৰী সংস্থাবিলাকে যিকোনো সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে লগতে আৰু আমাৰ যি চৰকাৰৰ বন বিভাগ আছে এই বন বিভাগেও আমাৰ গাঁৱৰ ভূঞা অঞ্চলত যিবিলাক দুষ্প্রাপ্য গছ আছে যেনেকৈ বকতা বাখৰ বেঙেনা আছে আমাৰ এতিয়া বৰচৌকীত এইজোপা বিখ্যাত ঢেকীয়া গছ আপোনাৰ দেখিছে দুষ্প্রাপ্য এইজোপা সংৰক্ষণ কৰিব লাগে ঠিক এনেকৈ আমাৰ যি হাবি গাঁও বন অঞ্চলত বন বগৰী আছে কি কয় বন পিঠা আছে এইবিলাক দুষ্প্রাপ্য গছ এই গছবিলাক কিদৰে আমি সংৰক্ষণ কৰিব পাৰোঁ বা চৰকাৰেও যাতে কিদৰে সংৰক্ষণ কৰি ইয়াক আমাৰ ভৱিষ্যত জীয়াই ৰাখিব পাৰে এইটো চিন্তা কৰিবলৈ বুলি আমি ভাবিছোঁ আৰু লগতে ONGCয়ে আমাৰ গাঁওবিলাকৰ হাবি বননত যি তেল খনন কাৰ্য চলাই অবাধে বন ধ্বংস কৰি এনেকুৱা দুষ্প্রাপ্য গছবিলাক ধ্বংস কৰিছে এই গছবিলাকক কি প্ৰকাৰে সংৰক্ষণৰ মাধ্যমেদি তেওঁলোকে তেল প্ৰডাকশ্যন কৰিব পাৰে তাৰ ওপৰত উচিত ব্যৱস্থা ল'ব লাগে বুলি আমি তেওঁলোকক অনুৰোধ জনাইছোঁ হ'লে এজোপা একদম দুষ্প্রাপ্য গছ আজিলৈকে আমি দেখা নাই যেতিয়া নেকি এখন হাবিটো মুকলি কৰা হ'ল তেতিয়া আমি এইটো দেখি পালোঁ একেবাৰে আগতো আমি এনেকৈ আহোঁ এনেকৈ হাবিত আহোঁ দেখা পাওঁ কিন্তু আমি এজোপা কিমান বয়স কি কথা আমি এতিয়ালৈকে নাজানো আমি ইয়াৰ আমি যেতিয়া যিমানটো সৰুৰ পৰা আমি ইয়াত আহিছিলোঁ তেতিয়াৰ পৰা আমি গা গছজোপাৰ ইয়াৰ গঠন কাৰ্যটো গঠনটো আমি ইমানে দেখি আছোঁ আৰু আমি ইয়াৰ নাই বাঢ়িছে নাই কমিছে ইয়াৰ কিন্তু এইটো পৰ্যন্ত আমি তাত দেখি আছোঁ এতিয়ালৈকে ঢেকীয়া গছ হয় ঢেকীয়া গছ হয়